So hello everyone, welcome to Adda247 Northeast official channel. আজি আপোনালোকে এই সেশনত এটা বিশেষ আপোনালোকৰ বাবে ইনফৰমেশন লৈ আহিছো। ইনফৰমেশনটো আপোনালোকে গম পাইছে, ওপৰত চাও কি লিখা আছে। অসম লোকসভা আয়োগ, আসাম পাব্লিক সাৰ্ভিস কমিশন। সো ইয়াৰে আপোনালোকে ইনস্ট্ৰাকশন পাব ক্যান্ডিডেটস সকলে কম্বাইন কম্পিটিটিভ প্ৰি এক্সামৰ কাৰণে প্ৰিলিমিনাৰী এক্সামৰ কাৰণে আমাক যোনখিনি কি লাগে ইনস্ট্ৰাকশন লাগে সেই ইনস্ট্ৰাকশনছখিনি আজি মই বুজাই দিম 2022 চনৰ ঠিক আছে হেখৰলৈকে চাব সো ডেট পৰীক্ষা দিবলৈ যাওঁতে যদি কিবা আপোনালোকৰ সন্দেহ থাকে সেই সন্দেহটো আৰু নাথাকক ইয়াতে চাও candidates are required to note the following instruction carefully তলৰ instruction carefully চাবলৈ কৈছে candidates তেওঁ must নিজৰ admit card e-admit যোনটো e-admission certification যোনটো examination venue লিখা থাকিব ডেটৰ মতে হেতু লৈ যাব লাগিব candidate without e-admission certificate তেওঁ এন্ট্ৰি কৰিবলৈ নিদিব admit card নহলে এন্ট্ৰি কৰিবলৈ নিদিব candidate reach কৰিব লাগিব examination venue 2 ঘণ্টাৰ আগত the prescribed time juntu commencement kora hoise of the examination ঠিক আছে তাৰ পিছতে কৈছে candidates কি কৰিব লাগিব allow কৰি candidate shall be allowed আছে candidate examination hallot 30 minutes before যাবলৈ ঠিক আছে আৰু লগতে দিছে no candidate shall be allowed enter examination hall after 20 minutes 20 minute সময় যদি গল আপুনি তাৰ পিছত যদি আহিছে আপোনাক allow নকৰিব দিব হুমাবলৈ candidates or ওচৰত blue color আৰু black color of pen থকাটো দৰকাৰ হৈ যায় for examination ঠিক আছে blue black আৰু all other items include আপুনি বেলেগৰ ওপৰত ডিপেন্ড হৈ কেলে যাব লাগে gel pen pencil geometry box water bottle book paper etc এইবোৰ exam hallত allow নকৰিব কিন্তু আপোনালোকে নিজৰ যোনটো দুটা বস্তু হেতু আপুনি বেলেগৰ ওপৰত কেলে ডিপেন্ড হ'ব লাগে blue black pen আপোনালোকে ইমানটো লৈ যাব পাৰে লৈ যাব no other pen pencil gel pen এইবোৰ একো ইউজ কৰিব দিয়া নহব OMR sheetত এটো কিন্তু bold letterৰে লিখা আছে ঠিক আছে OMR sheetত যদি ইনকু পৰে হেতু তেওঁলোকে কনসিডাৰ নকৰিব আৰু এটা 6 নম্বৰটো চাও boldত লিখা আছে মানে অত্যাধিক ইম্পৰ্টেন্ট কি কৈছে candidates found in possession of mobile phones digital watch আপুনি digital watch health band আপুনি মোবাইল ইলেক্ট্ৰনিক পেন স্ক্যানাৰ ক্যালকুলেটৰ এনেকুৱা ধৰণৰ বস্তু ইয়াতে একদম দি দিয়া আছে টেক্সচুৱেল যদি মেটেৰিয়েলছ আপুনি লৈ যায় প্ৰিন্টেড বা ৰিটেন ব্লুটুথ ডিভাইস যদি থাকে ক্যামেৰা ইয়াৰফোন এনি গ্যাজেট যদি ইলেক্ট্ৰনিক আপোনালোকে লৈ যায় আপোনালোকক সেই সময়তে ডিসকুৱালিফাই কৰি দিব এটো কিন্তু বোল্ডত লেখা আছে আৰু এটো একদম সতৰ্ক হৈ থাকিব ভুলটো স্মাৰ্ট ওৱাচ পিন্ধি গুছি না যাব ঠিক আছে ভুলটো স্মার্ট ওয়াচ পিন্ধি কিন্তু গুছি না যাব অলরাইট তাৰ পিছতে আৰু কি দিছে চাওয়া হক 7 নম্বৰ দিছে candidates are advised not to bring any bag or belonging to the examination value একো bag আৰু একো আপোনাৰ belongings মানে একো নিব না লাগে ন সিম্পলি আপুনি যাওক the commission shall not be responsible for safe custody তেওঁলোকে safe custody mobile phones বা বেলেগ belonging or ইয়াতো exam হৈ আছে serious exam হৈ আছে bureaucrats বিচৰা হৈছে অসমৰ তাত আৰু বেলেগ আপোনাৰ safety ইস্যুজৰ কাৰণে মানে মোবাইল ফোন হেবোৰ তেওঁলোকে চাই না থাকে হেবোৰ আপোনালোকে নিনিব বিলংগিংছ নিনিব একো এক্সপেন্সিভ বস্তু নিনিব দুটা কলম নিব লাগে নিজে মানুহজন যাব এডমিট কাৰ্ডটো নিবলৈ নাপাহৰিব বাকি একো নিবৰ দৰকাৰ নাই তাৰ পিছতে কি কৈছে the admission certificate admit card juntu ase ta single sheet paper where the candidate will paste a recent photo apnar nijor recent photo scan photograph apuni loi lobo eta extra ke loi lobo thik ase paste koribo lagibo hetu thik ase aru apnaluke kintu ketiao এটো না ভাবিব যে মই পাহৰি গলো এডমিট কাৰ্ড আৰু মোক ঘুমাব দিব হেতু আৰু কেতিয়াও পসিবল নহয় তাতো ইমান ডাঙৰ এক্সামত the candidate should write carefully the name of center venue আপুনি যেতে লিখিব center venue নাম roll number OMR sheetত আপুনি ধুনিয়াকে লিখিব আপোনালোকে মক টেষ্ট দিবলৈ গৈছিলে আমাৰ জুনে নাই দিয়া আপোনালোকে অনলাইন মক টেষ্টটো কি কৰক আপোনালোকে OMR sheet পায় ন হেতু ডাউনলোড কৰি আপোনালোকে প্ৰিন্ট কৰক বাৰে এক্সাম দিয়ক তাত আপোনাৰ প্ৰেছাৰো নাথাকিব লগতে আপুনি কি কৰিছে আপুনি ডেফিনেটলি আপোনাৰ অভ্যাস হৈ গৈছে OMR sheet টো ফিল কৰা ঠিক আছে the candidate should check the
best booklet supplied to him or him required number of pages immediately receiving the same. তাৰপিছতে দিছে the candidate should read carefully the follow thoroughly the instruction printed the cover of the booklet যিটো OMR sheetত লিখা আছে instruction আপুনি follow কৰিবই লাগিব there will be negative marking 1/4 total 1/4 or negative marking থাকিব no candidate এইটো আকৌ highlight কৰি দিছে 13 নম্বৰটো no candidate must indulge or copying communicating and other candidates of restoring to any misconduct or unfair means of the examination hall he or she will be disqualified so তেওঁলোক disqualify হ'ব কথাও আপুনি নিজে এক্সাম দিব গৈছে আপুনি পঢ়ি গৈছে ন তাত আপুনি কথা পাতিব কি দৰকাৰ আপুনি গৈ মেলি কথা নাপাতিব আপুনি এখিনি ভালকে পঢ়ি ললে ইনস্ট্ৰাকশন বাৰে বাৰে পঢ়ক এডমিট কাৰ্ডৰ যদি আপুনি সিৰিয়াস হয় নে নহয় তাৰ পিছতে কি দিছে ইয়াতে চাওক no candidate shall be allowed toilet restroom during 30 minutes আৰু last 30 minutes মানে এক্সামৰ 30 মিনিট আৰু এক্সামৰ পাছৰ 30 মিনিটত কিন্তু আপোনালোকে টয়লেট যাব নোৱাৰিব সো আপোনালোকে যদি যাব আছে 5 মিনিট আপোনালোকে হলত হুমৰ আগতে গৈ লব হয় নে নহয় বাৰে বাৰে টয়লেট যাবলৈ ইয়াত নিদিব 30 মিনিটছৰ হোৱাৰ লৈকে আৰু লাষ্টৰ 30 মিনিটছ নিদিব যোনটো বোল্ডত লিখা আছে তো লিখা আছে আৰু মই কেলে পঢ়ি দিছো এক্সামত ম্যাক্সিমামে প্ৰেছাৰত এই ভুলটো কৰে কিছুমানৰ প্ৰেছাৰ থাকে কেলে নাথাকিব দিয়কচোন দিনে ৰাতি পঢ়ি মেলি এক্সাম দিব গৈছে প্ৰেছাৰ থাকে হে কাৰণে মই বুজাই দিও বুলি ভাবিছো ইন কেস ক্যান্ডিডেটস ফেইল টু ৰিটাৰ্ণ দা এক্সামিনেশন হল উইদিন দা যোনটো স্টিপুলেটেড টাইম পিৰিয়ড দিয়া আছে তেও ডিসকুৱালিফাই হ'ব अगेन তেও ডিসকুৱালিফাইড হ'ব হে কাৰণে এটা সময় দিয়া আছে সেই সময়ছোৱাতে টয়লেটৰ পৰা ঘূৰি আহিব লাগিব নো ক্যান্ডিডেট উইল বি এলাউড টু লিভ দা এক্সামিনেশন হল আনটিল দা এক্সপায়াৰি অফ ফুল এলটেড টাইম ফৰ দা পেপাৰ ইন ইচ সেশন গুটে সেশনৰে আপুনি যিমান এলট কৰা আছে সময় সেই এলোকেশনটো আপুনি বহিবই লাগিব লাগিলে আপুনি 1 ঘন্টা আগতে OMR sheet fill কৰি থৈ দিলে আপুনি 1 ঘন্টা বহিবই লাগিব the candidate should hand over OMR sheet personally গৈ মেলি ইনভিজিলেটৰক নিজে আপুনি কি কৰিব লাগিব আপোনাৰ সিটখন দি দিব লাগিব before leaving the examination hall আৰু এই কেইটাই আছিল আপোনালোকৰ ইম্পৰ্টেন্ট ইনস্ট্ৰাকশন যোনটো এডমিট কাৰ্ডত আহিছে মই ভাবিলো এটো বুজাই দিয়াটো অত্যাধিক দৰকাৰী হৈ পৰিছে মই আপোনালোকক বুজাই দিলো এতিয়া আপোনালোকে এটো সেভ কৰি থব ভিডিওটো জুৱাৰ এদিনৰ আগত চাই লব কাৰণ মই জানো প্ৰেছাৰত মানুহৰ ভুল হ'বই সো এটো একো এনেকুৱা প্ৰবলেম নাই বাট অল দ্য ভেৰি বেষ্ট দম লগাকে পঢ়ো এন্ড লটস অফ লাভ